ৰাতিপুৱাই পুৱাই বাৰীৰ মাজত, কিয় জানেনে, গা পা ধুলুতি ইমান ঠাণ্ডা লাগিলে, মোৰ ঠাণ্ডা লাগিছে, এই মোৰ ঠাণ্ডাত কপি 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 নাই নোৱাৰিলোঁ আৰু। সেইকাৰণে ভাবিলোঁ বাৰীতে অকণ বহি থাকোঁগৈ, বহিও থকা নাই, থিয় হৈহে আছোঁ, কিয়নো মানে ৰ'দটো গাত লাগিছে, ভাল লাগিছে, কাৰণ ভিতৰলৈ সোমাব নোৱাৰি ইমান মোৰ ঠাণ্ডাত, আৰু মানুহটো কেঁকাই কোঠাই শেষেই হয়, আৰু মই বাৰু শেষ হোৱা নাই আছোঁ। তাত এজনীয়ে কৰিছে, এইবোৰ কি খেল খেলিছা তুমি, তোমাৰ বাৰী পৰীক্ষা চলি আছে, কি খেলিছা, ঠাণ্ডাত ৰ'দ ল'বলৈ পঠিয়ালোঁ আৰু ৰ'দ ল'বলৈ পঠিয়ালোঁ, এয়া কৰিছা ন, চাওঁ মুখখন চাওঁ, এইবোৰনো খেলা দিন আছে নাই এতিয়া বাৰু। তাইক ভাবিলোঁ ৰ'দতে অকণ বহক, আমিও ৰ'দ লৈ আছোঁ, আৰু দেখিছেনে এয়া এইবোৰ খেলত লাগিছে, হয় ক'লা গ'লাগে আকৌ, এই খেলবোৰ ল'ৰা ছোৱালী দেখি পেলাই এতিয়া মনলৈ আহিছে একদম ল'ৰালি কালৰ, মানে ল'ৰালি কালত আমি কৰোকালৈ ভাত বনাইছিলোঁ, গোটেইখন বিচাৰি ফুৰিছো, আৰু তুমি কি কৰি আছা, কি কৰি আছা ইয়াত, মই শুই আছো, কি কৈ আছো, মই এটা উঠা এটা, এই ৰাতিটো অত একদম জিফাউচ ফাউচ মাৰিছা ৰাতি, এই চাৰ অকণ কৈছা আজি মানে কি বাহিৰত কাম নাই আজি নে কি, ব'লা ব'লা এই গাখীৰ আহিলে গাখীৰ চাহ একাপ খাই লোৱা, যিবিলাক কাম কৰে এইবিলাক কাম কৰি লাভ নোহোৱা হৈছে, হ'ব দিয়া আৰু, ব'লা এতিয়া ব'লা ব'লা দেখাক গাটো ধুৱাই লওঁ, আকৌ ভাত ৰান্ধিব লাগিব, এইবোৰ মাইকী মানুহৰ কাম আৰু দেৰি, ভাতকেইটা কিয় থাকা মোক বাৰে বাৰে, মই ইমান কিয় পিঠাত খাই থাকিব লগা হয়, পিটিব লাগে, কাক পিটিম আৰু তোমাক, এনেই পিটিম আৰু, ধপৰ ধপৰ খালি কোবাই থাকে, এজনীহে তাকে পিটিব লাগে, আৰু দুজনী লাগে, এজনীহে থাকিব লাগিব বোলা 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 বোলা, সেইকাৰণে মই উঠাই দিছো, আৰু যিহেতু দিনত শুলে মানে আবেলি সময়ত শুব লাগে, ৰাম টোপনি গৈছে চাই, এতিয়া হব বোলা এতিয়া আৰু গাখীৰ চাহ একাপ খাই লোৱা, খাই মই দেহাক গা ধুৱাও, কি বনালা এতিয়া আজি দেওবাৰ বুলি, শল মাছ, শল মাছ বিচাৰি নে, গোটাই গোটাই গিলিব পাৰি, নালাগে কবা গোটাই গোটাই গিলিব পাৰি, তাৰপিছত টেমাত কি ভাজিবা, মাছ ভাজিবা, ইয়াত শাকৰ সৈতে শল মাছৰ যিহেতু জোল খুৱাব লাগে ছোৱালীক, দেই ছোৱালী বুলি ডাঙৰলৈ বুলিও লৈছো আৰু, মানে আমাৰ তিনিটালৈকে লৈছো আৰু, বেছিও নাই লোৱা বাৰু, এটা লৈছো আৰু এইফালে, এইয়া এইফালে মোৰ কাম চলি আছে, দেখিছা নাই, তাৰ কি শল মাছ দিবা এতিয়া, আগতীয়াকে পাতিবলৈ সেয়াই মানে বিহুলৈ হৈ যাব নেকি পিঠা, আকৌ তেতিয়াহ'লে আগতীয়াকে পাতিল বুলি ক'লে যে খাবলৈ মন গ'লে হ'ল আৰু, যি টি বস্তু খাবলৈ মন গ'লে হ'ল আৰু, নেমাটো খাবলৈ আৰু ন, নেমাটো খাবলৈ আৰু কেইটামান, আমাকে নাতে আৰু, নেমাটো খাবলৈ তাকে মাঘৰ বিহুত আহিব, ডাইৰেক্ট আহিব আৰু, চিধা চিধি আহিব, ডাইৰেক্ট মাঘৰ বিহুতে আহিব আৰু, এতিয়া মোৰ মন গৈছে খাবলৈ, কি কাৰণে মন গৈছে নাজানো আৰু, মুঠতে মন গৈছে নেকি, খাই দিব আৰু, কি হৈছে ক'ব নোৱাৰো, ক'ব নোৱাৰো আৰু, মুঠতে